এতিয়া আমি ক্লাছ 7ৰ সমমিতি পাঠটোৰ 242 পেজ নম্বৰত থকা অনুশীলনী 14.1 আমি আলোচনা কৰিম। সো 1 নম্বৰটো কি দিয়া আছে, উদ্ভিদ জগতত দেখিবলৈ পোৱা সমমিতিৰ 5টা উদাহৰণ দিয়া। সো সমমিতি বুলি কৈছে, সমমিতি মানে কি, সমান, মানে এনেকুৱা এটা ভাগত ভাগ কৰিব লাগিব যেতিয়া যিটো ভাগত ভাগ কৰিলে আমি কি পাম, সমান পাম। ধৰি লোৱা আমি এটা বৰ্গৰ ক্ষেত্ৰত ললো, বৰ্গৰ ক্ষেত্ৰত যদি আমি চাওঁ, আমি এবাৰ লিখি চাইছোঁ, ঠিক আছে। ধৰি লোৱা আমি এটা বৰ্গৰ ক্ষেত্ৰত চাওঁ, সমমিতি ৰেখা কেনেকৈ আঁকিম। ইয়াতে মাজেৰে এডাল এনেকৈ ৰেখা এডাল দিলে চোৱা, এডাল সমমিতি হ'ব, কাৰণ এইফালেও সমান এইফালেও সমান হ'ব। আকৌ যদি আমি এনেকৈ দিওঁ তেতিয়াহ'লে আমাৰ কি হ'ব, এইডালো আমাৰ সমমিতি ৰেখা হ'ব, মানে এইফালেও সমান এইফালেও সমান, ঠিক আছে। সমমিতি মানে আমি সমানটো বুজো, মানে দুটা চাইডে আমাৰ সমান হ'ব লাগিব। এতিয়া চোৱা কি দিছে, উদ্ভিদ জগতত দেখিবলৈ পোৱা সমমিতিৰ 5টা উদাহৰণ। সমমিতিৰ 5টা উদাহৰণ কি হ'ব, কচু পাত, আহঁতৰ পাত, বেঙেনাৰ পাত, লাও পাত, শেৱালি ফুলৰ পাত। 2 নম্বৰটো দিয়া আছে, তোমাৰ ঘৰত থকা সামগ্ৰীসমূহৰ 5 বিধৰ নাম উল্লেখ কৰা য'ত সমমিতি দেখা যায়। যিকোনো 5 বিধ সামগ্ৰীৰ আমি নাম লিখিম। কি হ'ব, কাঁহী, বাতি, কেৰাহী, গিলাচ, প্লেট, এই 5 বিধৰ নাম। এতিয়া 3 নম্বৰটো চোৱা, এটা সামন্তৰিকৰ সমমিতিৰ ৰেখা আঁকি দেখুওৱা। চোৱা সামন্তৰিক এটা আমাৰ কেনেকুৱা, চোৱা এইটো হ'ল আমাৰ এটা সামন্তৰিক, ঠিক আছে। মই স্কেল ব্যৱহাৰ কৰা নাই, জাষ্ট তোমালোকক বুজাবৰ কাৰণে মই আঁকি দিছোঁ। এতিয়া সামন্তৰিকৰ ক্ষেত্ৰত আমাৰ কি হ'ব, ইয়াতে যদি আমি এনেকৈ এডাল দিওঁ, এইডাল আমাৰ কৰ্ণ হ'ব, কিন্তু এইডাল আমাৰ সমমিতি নহয়, কাৰণ এইডাল ৰেখাই আমাৰ এই দুটা ভাগতে সমানে দুভাগত ভাগ নকৰে। তোমালোকে কাগজৰ টুকুৰাত কাটি চাব পাৰা, এনেকৈ এটা সামন্তৰিক কাটি ল'বা, লৈ এনেকৈ তোমালোকে এটা ভাঁজ দি সমানে দুভাগত ভাগ কৰিবলৈ চাবা, তেতিয়া দেখা পাবা যে দুটা কোণ আমাৰ বেলেগ বেলেগ হৈ যাব, ঠিক আছে। তাৰ মানে আমি কি গম পালোঁ যে সামন্তৰিকৰ সমমিতি ৰেখা নাথাকে। 3 নম্বৰটো কি হ'ব, যে সামন্তৰিকৰ সমমিতি ৰেখা নাই। 4 নম্বৰটো কি, এটা জ্যামিতিক আকৃতিৰ উদাহৰণ দিয়া যাৰ কোনো সমমিতি ৰেখা নাই। তো এইটো কি হ'ব আমাৰ, এইটো আমাৰ বিষম বাহু ত্ৰিভুজ হ'ব। 4 নম্বৰটো হ'ব বিষম বাহু ত্ৰিভুজ। এটা 5 নম্বৰটো চোৱা, এটা সুষম ষড়ভুজ সমমিতি ৰেখাৰ সংখ্যা কিমান। ষড়ভুজ আঁকি সমমিতি ৰেখা কিমানটা দেখুওৱা। তো আমাক কি কৈছে যে সুষম ষড়ভুজ, ষড়ভুজ মানে কি, ষড়ভুজত কিমানডাল বাহু থাকে, 6ডাল বাহু, গতিকে সমমিতি ৰেখা কিমানডাল হ'ব, 6ডাল হ'ব। ষড়ভুজৰ কিমান, 6ডাল থাকে সমমিতি ৰেখা। ষড়ভুজটো কি হ'ব, 6ডাল বাহু থাকিব, 1 2 3 4 5 6। তোমালোকে স্কেল ব্যৱহাৰ কৰি ধুনীয়াকৈ আঁকিবা, ঠিক আছে। মই জাষ্ট তোমালোকক দেখাই দিছোঁ। এতিয়া 6 নম্বৰটো চোৱা, বৃত্ত এটাৰ সমমিতি ৰেখা সংখ্যা কিমান হ'ব। বৃত্ত এটাৰ সমমিতি সংখ্যা কিমান হ'ব, অসংখ্য হ'ব, ইয়াতে হ'ব অসংখ্য। 7 নম্বৰটো চোৱা, ইয়াতে এটা আমাক চিত্ৰ দিয়া আছে, এই চিত্ৰটোৰ সমমিতি ৰেখা কেইডাল হ'ব। সমমিতি ৰেখা হ'লে চোৱা, এই ইয়াতে যদি আমি মাজেৰে এডাল এনেকৈ সমমিতি ৰেখা আঁকো, এইডাল আমাৰ সমমিতি ৰেখা হ'ব, কাৰণ সমানে দুটা ভাগত ভাগ হ'ব। আৰু ইয়াতেও যদি আমি সমানে যদি এডাল ৰেখা আঁকো, এইডালো আমাৰ সমমিতি ৰেখা হ'ব, মানে সমমিতি ৰেখা কেইডাল হ'ব, 2ডাল হ'ব। 8 নম্বৰটো কি দিয়া আছে, তলত দিয়া চিত্ৰসমূহৰ পৰা সমমিত আৰু অসমমিত চিত্ৰবোৰ বাছি উলিওৱা আহা। 1 নম্বৰ চিত্ৰটো চোৱা, ইয়াতে এই চিত্ৰটো চোৱা, এইটো আমাৰ সমমিত হ'ব নেকি। এনেকৈ যদি আমি এটা ৰাস্তা নো, আমাৰ চোৱা এইটো চাইডে এটা এনেকৈ আমাৰ বাহিৰত থাকিব, এই কোণটো আমাৰ বাহিৰত থাকিব, গতিকে 1 নম্বৰটো আমাৰ অসমমিত হ'ব। 2 নম্বৰটো চোৱা, 2 নম্বৰটো কি হ'ব, দুটা চাইডে চোৱা, ইয়াতে যদি আমি সমানে এনেকৈ ভাগ কৰি দিওঁ, তেতিয়াহ'লে আমাৰ কি হ'ব, এইটো আমাৰ সমমিত হ'ব, ঠিক আছে। চোৱা মই যিকেইটা সমমিত সেইকেইটাত মই এনেকৈ ৰাইট চিন দিছোঁ, আৰু অসমমিত কেইটাত মই এনেকৈ ক্ৰছ চিন দিছোঁ, এইটো অসমমিত, এইটো সমমিত। 3 নম্বৰটো চোৱা, 3 নম্বৰটো আমাৰ কি হ'ব, ইয়াতে যদি আমি এনেকৈ এটা লাষ্ট আনি দিওঁ, এইটো আমাৰ সমানে দুটা ভাগত ভাগ হ'ব, মানে সমমিত হ'ব, এইটো আমাৰ কি হ'ব, সমমিত। 4 নম্বৰটো চোৱা, 4 নম্বৰটো আমাৰ কি হ'ব, এনেকৈ ইয়াতে দিলে সমমিত হ'ব আমাৰ, এইটো আমাৰ সমমিত।
5 নম্বৰটো সো এনেকৈ যদি দিওঁ আমাৰ সমান নহ'ব এইফালে এডাল দিলেও আমাৰ সমান নহ'ব এইটো আমাৰ অসমমিত 6 নম্বৰটো চোৱা 6 নম্বৰটো আমাৰ সমমিত হ'ব এই মাজেৰে এনেকৈ এডাল দিলেও সমানে দুটা ভাগত ভাগ হ'ব এনেকৈ দিলেও সমানে দুটা ভাগত ভাগ হ'ব গতিকে এইটো হ'ব সমমিত তাৰ পিছত চোৱা 7 নম্বৰটো এইটোত চোৱা আমি যদি ইয়াতে মাজেৰে যদি এডাল এনেকৈ আস্তানি দিওঁ আমাৰ চোৱা এইটো ভাগ আৰু এইটো ভাগ আমাৰ দেখাত একেই গতিকে যেহেতু দেখাত একেই হ'ব এইটো আমাৰ কি হ'ব সমমিত হ'ব এইটো চিত্ৰ চোৱা এইটো চিত্ৰ আমি ইয়াতে যদি এনেকৈ মাজেৰে এডাল আস্তানি দিওঁ চোৱা এইটো ভাগ আৰু এইটো ভাগ দেখিবলৈ আমাৰ একেই হৈছে এইটো আমাৰ কি হ'ব সমমিত হ'ব এই চিত্ৰটো চোৱা এই চিত্ৰটো আমি সমমিত কৰিব পাৰিম নেকি নোৱাৰো